এয়া ময়দা লৈছো আগতে চালি থোৱাই ময়দা তথাপি এবাৰ চালি লৈছো দুকাপ ময়দা লৈছো এয়া গ্রাইন্ডারত গ্রাইন্ড কৰি লোৱা সুগার হে একেটা কাপৰ জোখেৰে গ্রাইন্ড কৰি লোৱা হৈছে এয়া রিফাইন্ড অইল দুকাপ লৈছো কণী কেইটা এটা এটা কৰি ভাঙি ভাঙি চাইছো এই দুটা ভঙা কণী দুটা দি লৈছো আগতে নহলে এটা যদি বেয়া হয় গোটেইখিনি পেলাই দিবলগীয়া হৈ যায় সেইকাৰণে এটা এটা কৰি লৈছো ভাঙি আৰু ইয়াতে ঢালি দিছো পেষ্টখিনিত এয়া অকণমান চল্ট দিছো এয়া বেকিং পাউডাৰ এক চামুচ দিছো মিডিয়াম চামুচেৰে আৰু এয়া বেকিং পাউডাৰ এইটো বেকিং চ'ডা হয় অকণমান দিছো অকণমান গুলি লৈছো এয়া অকণমান গাখীৰ দি লৈছো মই আমুল তাজা ব্যৱহাৰ কৰিছো এয়া কেক ব্লেণ্ডাৰৰ সহায়ত ব্লেণ্ড কৰি লৈছো ভালদৰে ব্লেণ্ড কৰিব লাগিব একচুৱেলি কেকটো খাবলৈ সোৱাদ হয় ব্লেণ্ডৰ ওপৰতে যদি ভালদৰে ব্লেণ্ড কৰি লোৱা হয় কেকটো বহুত স্মুথ হয় খাবলৈ বহুত টেষ্টি হয় এয়া অকণমান কোকো পাউডাৰ মিহলাই লৈছো এটা কাপত অকণমান পেষ্ট কেকৰ পেষ্ট অলপ উলিয়াই লৈ এনেকৈ কোকো পাউডাৰ এচামুচ দুচামুচৰ জোখৰ এনেকৈ মিক্স কৰি লৈছো কোকো পাউডাৰে চকলেট ফ্লেভাৰটো দিব দেখিবলৈও ধুনীয়া হয় বাৰু নন আইচিং কেকত কোকো পাউডাৰ দিলে দেখিবলৈ ধুনীয়া হয় ইয়াত টিফিন এটাত অকণমান ৰিফাইন অইল লগাই দিছোঁ আৰু অকণমান ময়দা কেকটো তলত লাগি নধৰিবলৈ দেখুওৱা ধৰণেৰে এয়া পেষ্টখিনি দি লৈছোঁ টিফিনটোত মই দুটা বনাম বাৰু এটা অকণমান ডাঙৰ চাইজত এটা অকণমান সৰু চাইজত এয়া অকণমান কোকো পাউডাৰ এনেকৈ দিছোঁ মাজত আকৌ ওপৰত দিছোঁ অকণমান পেষ্ট চামুচখনেৰে অকণমান এনেকৈ ঘূৰাই লৈছোঁ কেকটোৰ পেষ্টটোত মানে যি কামেই নকৰোঁ কিয় আমি এটা ছাইডৰ পৰা কৰিব লাগে তো ঠিক তেনেদৰে মই দিব চেষ্টা কৰিছোঁ আৰু ভালদৰে অকণমান তেলি লৈছোঁ টিফিনটো যাতে ভালদৰে খাপ খায় এয়া মই অ'ভেনটো 10 মিনিট প্ৰিহিট হ'ব দিছোঁ প্ৰিহিট হোৱাৰ পিছত কেকটো বহাই দিছোঁ আৰু কেকত মই টেম্পাৰেচাৰটো 180 ডিগ্ৰীমানত ৰাখোঁ আৰু প্ৰথমতে মই 30 মিনিট দিছোঁ তাৰপিছত আকৌ লাগিলে চাই ল'ম বঢ়াই ল'ম এয়া 15 মিনিটমানৰ পিছত মই আকৌ কেকটো উলিয়াই অকণমান ড্ৰাই ফ্ৰুটছ দিছোঁ কেকটো দেখিবলৈ ভাল হ'ব লগতে অলপ ভাল সোৱাদো আহিব এনেকৈ আকৌ দিম মই অ'ভেনত
আমাৰ প্ৰথম কেকটো ৰেডি হৈছে 40 মিনিটছ মান লাগিলে কেকটো হোৱাত ধুনীয়াকৈ ফুলি আহিছে কেকটো আৰু এয়া ছেকেণ্ড কেকটো ডাঙৰকৈ বনোৱাটো একেবাৰে চিম্পল একো ৰেচিপি বুলি দিবলগীয়া নহয় তথাপিও মই বনাইছোঁ ভাল লাগিছে খাবলৈ বহুত টেষ্টি হৈছিল চ' মই শ্বেয়াৰ কৰিলোঁ ইউটিউবত ব্ৰেকফাষ্ট ইভিনিং স্নেক হিচাপে খাবলৈ বহুত ভাল এনেকৈ বনাই সকলোৱে খাব পাৰে স্মুথ হৈছে বহুত ভালদৰে বহুতে মানে কৈছিল যে মই ভইচ অভাৰ কৰিব লাগে ভিডিঅ'বিলাকত ভইচ দিলে মানে বহুতে ভাল পাব বুলি কৈছিল আৰু লগতে ভিডিঅ'বোৰ মোৰ বহুত শ্বৰ্ট হয় এইটো কমেণ্ট কৰিছিলে এটা কমিউনিটি পোষ্টত চ' মই অলপ এনেকৈ বনাব আপোনালোকৰ অনুৰোধত চেষ্টা কৰিছোঁ ভাল পাব বুলি আশা কৰিছোঁ ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব বুলি আশা কৰিছোঁ আৰু সকলোলৈ বহুত বহুত ধন্যবাদ